নমস্কাৰ আবেলিৰ সৈতে ষ্টুডিঅ'ত মই অশোক কুমাৰ দাস আজাদ হিন্দ চৰকাৰ গঠনৰ পয়সত্তৰ বছৰ পূৰ্তি উপলক্ষে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি নতুন দিল্লীৰ লালকিল্লাত ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে এই উপলক্ষে দিয়া ভাষণত প্ৰধানমন্ত্ৰীয়ে নেতাজীৰ কল্পনা আৰু দেশপ্ৰেমক ভূয়সী প্ৰশংসা কৰে তেওঁ কয় যে নেতাজীৰ আদৰ্শই এতিয়ালৈকে দেশবাসীক পৰিচালিত কৰি আহিছে প্ৰধানমন্ত্ৰীয়ে আজাদ হিন্দ চৰকাৰৰ পয়সত্তৰ বছৰ সম্পূৰ্ণ হোৱা উপলক্ষে এখন স্মৃতিফলকো উন্মোচন কৰে এও কয়েছেন নেতাজীর নতুন ভারতের হপন বর্তমান সরকারৰ দৃষ্টিভঙ্গীৰ যুগেদি প্ৰতিফলিত হৈছে। দেখৰ স্বাৰ্থ আৰু কল্যাণৰ হকে কেন্দ্ৰীয় চৰকাৰে কেতবৰ কঠোৰ সিদ্ধান্ত গ্রহণ কৰিছে বুলি তেওঁ মন্তব্য কৰে। আরুণ কে শিক্ষাও সেミラ। আত্মনমক্সারদম জগতহিতায়েচ। মানে জগত কি সেৱা সেহি মুক্তি কা মাৰ্গ চিন্তন কা মুখ্য আধার जगत की सेवा अपने भारत की सेवा के इसी भाव की वजह से वो हर यातना सहते गए सुभाष बाबू उन सेनानियों में रहे जिन्होंने समय के साथ खुद को बदला और अपने लक्ष्य को ध्यान में रखते हुए अपने कदम उठाए আৰক্ষী স্মৃতি দিৱস উপলক্ষে আজি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দেশৰ সেৱাত প্ৰাণ আহুতি দিয়া আৰক্ষীসকলৰ প্ৰতি শ্ৰদ্ধাঞ্জলি নিবেদন কৰে নতুন দিল্লীৰ শান্তিপথৰ উত্তৰ দিশত অৱস্থিত চাণক্যপুৰীৰ ছয় দশমিক এক দুই একৰ মাটিত নিৰ্মাণ কৰা আৰক্ষী স্মাৰকত প্ৰধানমন্ত্ৰীয়ে পুষ্পমাল্য অরপণ কৰে দেশৰ সকলো ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলৰ আৰক্ষী বাহিনী আৰু কেন্দ্ৰীয় আৰক্ষী সংগঠনসমূহক এই আৰক্ষী স্মাৰকৰ যোগেদি প্ৰতিনিধিত্ব কৰা হৈছে উল্লেখযোগ্য যে ঊনৈছশ সাতচল্লিছ চনৰ পৰা চৌত্ৰিছ হাজাৰ আঠশ চৌচল্লিছজন আৰক্ষীৰ লোক শ্বহীদ হৈছে ইয়াৰ ভিতৰত চলিত বছৰতে চাৰিশ চৌব্বিছজন আৰক্ষীয়ে প্ৰাণ বিসৰ্জন দিছে কাশ্মীৰ পঞ্জাৱ অসম নাগালেণ্ড মণিপুৰ আৰু মিজোৰামকে ধৰি বিভিন্ন অঞ্চলত সন্তাসবাদীৰ বিৰুদ্ধে যুঁজ কৰি এই সাহসী জোৱানসকলে প্ৰাণ আহুতি দিছিল আজি অসমতো আৰক্ষী স্মৃতি দিৱস পালন কৰা হয় এই উপলক্ষে গুৱাহাটীৰ কাহিলীপাৰ অসম আৰক্ষী বেটেলিয়ন গ্ৰাউণ্ডত আয়োজিত এক অনুষ্ঠানত দেশৰ সেৱাত প্ৰাণ বিসৰ্জন দিয়া শ্বহীদ আৰক্ষীসকলৰ প্ৰতি শ্ৰদ্ধা তৰ্পণ কৰা হয় অনুষ্ঠানত ভাষণ দিয়া আৰক্ষী সঞ্চালক প্ৰধান কুলধৰ শইকীয়াই কয় যে ঊনৈছশ ঊনষাঠি চনৰ একৈছ অক্টোবৰৰ পৰা বহুতো আৰক্ষী বিষয়া আৰু জোৱানে দেশৰ বাবে প্ৰাণ আহুতি দিছে এই প্ৰসংগতে তেওঁ এই বছৰত মৃত্যুবৰণ কৰা আৰক্ষী বিষয়া ভাস্কৰ কলিতা আৰু অনিল চন্দ্ৰ দাসৰ নাম উল্লেখ কৰে ইয়াৰ পিছতে দুহেজাৰ সোতৰ চনৰ ছেপ্টেম্বৰ মাহৰ পৰা দুহেজাৰ ওঠৰ চনৰ আগষ্ট মাহৰ ভিতৰত কৰ্তব্যৰত অৱস্থাত মৃত্যু হোৱা আৰক্ষী বিষয়া আৰু জোৱানসকলৰ নাম পাঠ কৰি দিয়া হয় মুখ্য সচিব আলোক কুমাৰকে ধৰি অসম আৰক্ষীৰ ভালেসংখ্যক জ্যেষ্ঠ বিষয়া আৰক্ষীৰ স্মাৰকত পুষ্পমাল্য অৰ্পণ কৰে এই উপলক্ষে শ্বহীদসকলৰ প্ৰতি শ্ৰদ্ধাৰ চিন স্বৰূপে তিনিবাৰ শূন্যলৈ গুলীচালনা কৰা হয় তেখেতসকলৰ শূন্য স্মৃতিত আদি জোতে জেঠিয়ে এই দিৱসটো পালন কৰিছে লগতে এটা কথাই এতিয়া প্ৰতিমান প্ৰতিমান কৰে যে নিষ্ঠা আৰু একগ্ৰতাৰে আমাৰ দেশৰ পুলিচ বাহিনীয়ে কাম কৰি আহিছে আৰু এই কামত ৰাইজৰ সম্পূৰ্ণ সহায় সহযোগিতাৰ দ্বাৰা আগবাঢ়ি আহিছে ৰাইজৰ মাজত আতংকৰ সৃষ্টি কৰা চিয়াংনৈৰ জলপৃষ্ঠক্ৰমত হাস পাইছে আমাৰ সংবাদদাতাই জনোৱা মতে আজি পুৱা পাঁচ বজালৈ এশ বাৱন্ন দশমিক ন সাত মিটাৰৰ পৰা এশ পঞ্চাছ দশমিক পাঁচ সাত মিটাৰলৈ নৈখনৰ জলস্তৰ হ্ৰাস হৈছে চিয়াং নৈৰ পানীৰ পৰা ৰাইজ আতংকিত হোৱাৰ কাৰণ নাই বুলি ধেমাজি প্ৰশাসনে আজি স্পষ্ট কৰি দিছে নৈখনৰ জলস্তৰ হ্ৰাস পোৱাৰ পৰিপ্ৰেক্ষিতত আজিৰে পৰা পুনৰ ধেমাজি ডিব্ৰুগড়ৰ ফেৰী সেৱা পুনৰ মুকলি কৰা হৈছে ভাৰত আৰু ৱেষ্ট ইণ্ডিজৰ মাজত অনুষ্ঠিত হ'বলগীয়া পাঁচখনীয়া আন্তঃৰাষ্ট্ৰীয় এদিনীয়া ক্ৰিকেট শৃংখলাৰ প্ৰথমখন খেল আজি গুৱাহাটীৰ বৰ্ষাপাৰা ষ্টেডিয়ামত অনুষ্ঠিত হৈছে খেলখনত ভাৰতে টছত জিকি ৱেষ্ট ইণ্ডিজক প্ৰথমে বেটিং কৰিবলৈ আমন্ত্ৰণ কৰে ৱেষ্ট ইণ্ডিজে বেটিং আৰম্ভ কৰি বাতৰি লিখাৰ পৰলৈকে চৌত্ৰিছ অভাৰ দুটা বলত পাঁচটা উইকেটৰ বিনিময়ত দুশ দহ ৰান কৰিবলৈ সক্ষম হৈছে ৱেষ্ট ইণ্ডিজৰ হৈ চিমৰন হেটমেয়াৰে বিরাশি রান করে বেটিং করে থাকার বিপরীতে সাই হোপে একাবন্ন রান করে আউট হয় ভারতের হয়ে মহম্মদ শামী দুটা আর নবাগত খলিল আহমেদ চাহল আর রবীন্দ্র এটা এটাক উইকেট লাভ করে নলবাৰী জিলাৰ মুকালমুৱাৰ সমীপৰ আদাবাৰীত কালি বিয়লি সংঘটিত ভয়াৱহ বাছ দুৰ্ঘটনাত নিহত হোৱা এগৰাকী মহিলাৰ ছিঙি যোৱা মুণ্ড উদ্ধাৰৰ বাবে এন ডি আৰ এফৰ জোৱানে অভিযান আজিও অব্যাহত ৰাখিছে উল্লেখযোগ্য যে মুকালমুৱা হাজো পথৰ আদাবাৰীত কালি অসম ৰাজ্যিক পৰিবহণ নিগমৰ এখন বাছে নিয়ন্ত্ৰণ হেৰুৱাই এটা দ খাৱৈত বাগৰি পৰাৰ ফলতেই ভয়ংকৰ দুৰ্ঘটনাটো সংঘটিত হৈছিল দুৰ্ঘটনাটোত পাঁচজন লোক তিতাদে নিহত হোৱাৰ উপৰিও ত্ৰিছজন যাত্ৰী আহত হৈছিল এন ডি আৰ এফৰ উদ্ধাৰ অভিযানৰ সময়ত নলবাৰী জিলাৰ উপায়ুক্ত আৰু জিলাখনৰ উচ্চ পদস্থ আৰক্ষী বিষয়াসকলো উপস্থিত থাকে পৰৱৰ্তী বাতৰি সন্ধিয়া ছয় বাজি বিছ মিনিটত প্ৰচাৰ কৰা হ'ব নমস্কাৰ